হেল্ল' ফ্ৰেণ্ড মোৰ নাম নজৰুল আপোনালোকে নজৰুল এমটো টেকনিকেল চেনেলত ছিঅ' বনোৱানসকল আপোনালোকে নিশ্চয় আয়ুষ্মান কাৰ্ড বনাইছে যদি বনোৱা নাই এতিয়া বনাই লওক মোৰ ভিডিঅ' অলৰেডি বনাইছোঁ আপোনালোকে যদি চোৱা নাই সেইটো ভিডিঅ' ইয়াৰ আগৰ যিটো ভিডিঅ' আছিলে সেইটো ভিডিঅ'টোত মই সম্পূৰ্ণ যিটো এপ্লাই কৰাৰ যিটো প্ৰচেছ হয় সেইটো দেখাই দিছিলোঁ অন দ্য স্পটত চ' আপোনালোকে যদি চোৱা নাই সেইটো ভিডিঅ' চাব মই আই বেটমত দি আছে বা এইটো ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত দি দিম সেইটো ভিডিঅ'ৰ চ' আপোনালোকে যাই কিনে চাব আৰু সেইটোৰ পৰা আপুনি চাই চাইখিনি আয়ুস্মান কাৰ্ডটো এপ্লাই কৰিব কিন্তু কথা এটা হ'ল যে আপোনাৰ যেতিয়া আপুনি আয়ুস্মান কাৰ্ডৰ এপ্লাই কৰিব যায় তেতিয়া আপোনাৰ নাম যেতিয়া ফেমিলিৰ যেতিয়া নাম তেতিয়া আপোনাৰ চাৰ্চ কৰে তেতিয়া আপোনাৰ নামটো অহা নাহা মানে তাতে নাই মানে লিষ্টত নাই মানে আপোনাৰ নাম চ' বহুতে মোক কুৱেশ্যন সুধি দিছে যে ছাৰ এটা ভিডিঅ' বনাই দিয়ক নামটো নাই মই কি কৰিম কেনেকৈ এপ্লাই কৰিম চ' সেইটোৰ বিষয়ৰ ওপৰত মই এইটো ভিডিঅ'টো বনাই আছোঁ ছ' যিহঁতৰ নাম নাহে বা যিহেতৰ লিষ্টত নাম নাই সিহঁতৰ কাৰণে কি কৰিব লাগিব প্ৰচেছটো মই দেখুৱাই দিওঁ সম্পূৰ্ণ প্ৰচেছ চ' বন্ধুসকল আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেলাইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পাই যায় কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ আনি থৈ থাকোঁ চ' বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চ' বন্ধু অকল এইটো পেজে যিটো হোম পেজ হয় এইটো হোম পেজ হয় ছ' এইটোৰ যিটো লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম আপুনি তাতে ক্লিক কৰিলে এইটো ৱেবছাইটত পাই যাব ডাইৰেক্টলি চ' আপোনালোকে ইয়াতে হাউ টু গেট আয়ুস্মান কাৰ্ড ইয়াতে যাইখিনি ৰেজিষ্টাৰ কৰিব লাগিব যদি কৰা নাই আপুনি আগতে ৰেজিষ্টাৰ কৰি ল'ব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰে সম্পূৰ্ণ প্ৰচেছ মই দেখাই দিছোঁ মোৰ ভিডিঅ'টো চাই ল'ব ছ' আজি মই সেইখিনিত নাযাওঁ ৰেজিষ্টাৰত নাযাওঁ আজি মই দেখাই দিম ছ' আপোনালোকৰ নাম কিয় নাহে আৰু নাম নাহিলে কি কৰিব লাগিব সেইটো মই দেখুৱাই দিম ছ' আপোনালোকে দ' ই ড' ইউৰ কে ৱাই চি ৱেবাৰ এপ্ৰুভত ইয়াতে ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাইন ইন কৰিব লাগিব আপুনি যিটো নাম্বাৰ দিছিলে ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো নাম্বাৰ দিছিলে সেইটো নাম্বাৰ দি আপুনি ইয়াতে লগ ইন হ'ব লাগিব ছ' চাইনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকুৱা পেজটো হ'ল খাই যাব তাৰপিছত ভেৰিফাইড ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ মোবাইলত এটা অ' টি পি যাব সেইটো অ' টি পিটো মায়েখিনি ভেলিডিটত ক্লিক কৰি দিব তাৰপিছত ভেলিডিটত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ অ' টি পি হেজ বিন ছাকচেছফুল হৈ গৈছে আপোনাৰ যিটো পেজ টু পেজটোৰ যিটো সেইটো লগ ইন হৈ আছে ইয়াতে লগ ইন হৈ গ'ল ইয়াতে চাব পাৰে ইয়াতে আপুনি যেতিয়া ষ্টেট দি কিনে ডিষ্ট্ৰিক্ট দি কিনে ব্লক দি কিনে ভিলেজ দি কিনে যেতিয়া ছাৰ্চ কৰে আপোনাৰ নামটো নাহে সেইটোৱে কথা হ'ল চ' নাম নাহে আপুনি কি কৰিব আপুনি লেফ্ট চাইডত পি এম জে হয় স্কিম ইয়াতে আছে আপোনাৰ এপ্লাই আয়ুস্মান কাৰ্ড থ্ৰু ষ্টেট স্কীম ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত এনেকুৱা পেজ এটা খোল খাই যাব ইয়াতে চাব পাৰে ইয়াতে আপুনি ষ্টেট মাৰিব ইয়াতে এতিয়া স্কিমটো চাব পাৰে আপোনাৰ ঘৰত বা আপোনাৰ ফেমিলিত আপোনাৰ দেউতাৰ বা আপোনাৰ ৰিলেটিভৰ যিকোনো এটা যদি কাৰ্ড বা স্কীম এনেকুৱা আছে স্কীমটো চিলেক্ট কৰি দি কিনে আপুনি চাৰ্ছ কৰিব পাৰে আপোনাৰ ফেমিলি দি কিনে এড কৰি কিনে আপুনি কাৰ্ডখন বনাব পাৰে চ' আপোনাৰ ঘৰত যদি কোনোবা অটল অমৃত অভিযানৰ হেৰি আছে বা ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড থকাসকলতো টেনশ্যন নাই আপুনি ৰেচন কাৰ্ড দি কিনে আপুনি কৰিব পাৰে ছ' ৰেচন কাৰ্ড যদি থাকে ইয়াতে এনে ৰেচন কাৰ্ড মাৰিব মাৰ পিছত ডিষ্ট্ৰিক্ট যেনেকৈ ডিষ্ট্ৰিক্ট দিব আৰু ৰেচন কাৰ্ড নাম্বাৰ দি কিনে ইয়াতে ক্লিয়াৰ চাৰ্জ মাৰিলে আপোনাৰ ফেমিলিৰ কাৰোবাৰ যদি ৰেচন কাৰ্ড থাকে সেইটোৰ নাম আহি যাব আৰু সেইটো ৰিফাৰেঞ্চ দি কিনে আপুনি এইটো আয়ুস্মান কাৰ্ডখন এপ্লাই কৰিব পাৰে চ' এনেকৈয়ে কৰিব আৰু যদি ৰেচন কাৰ্ড নাই আৰু বেলেগ অটল অমৃত অভিযানৰ কাৰ্ডো আছে আপুনি অটল অমৃত অভিয়ান কাৰ্ড মাৰি কিনে ইয়াতে স্কীম দি কিনে ইয়াতে ইনকাম চাৰ্টিফিকেট বা বি পি এলৰ ৰেচন কাৰ্ড চাৰ্টিফিকেট ইয়াতে দি কিনে আপুনি চাৰ্জ দি কিনে আপুনি মাৰিব পাৰে বা আপুনি মোবাইল নাম্বাৰ দিও কৰিব পাৰে আপুনি তাৰপিছত আছে এইটো কি আছে এন এফ এছ চি যোজনা ইয়াতে যাই কিনে আপুনি কৰিব পাৰে বাছ আইডিটো লাগিব আপোনাৰ ঘৰৰ বা ৰিলেটিভৰ কাৰ যদি আইডি আছে আইডি দি কিনে আপুনি এইখন কাৰ্ডখন আপুনি বনাব পাৰে চ' এনেকৈয়ে বনাব টেনশ্যনৰ কোনো দৰকাৰ নাই যদি আপোনাৰ ঘৰত তেনেকুৱা হেৰি নাই আপোনাৰ ৰিলেটিভৰ যদি আছে বা ৰেচন কাৰ্ড বা অটুল অমৃত অভিয়ান কাৰ্ড চ' সেইবিলাক কাৰ্ড দি কিনে আই ডি নাম্বাৰ লাগিব আই ডি নাম্বাৰ দি কিনে আপুনি ৰিফাৰেঞ্চ নাম্বাৰ দি কিনে আপুনি এড আপোনাৰ কাৰ্ডখন বনাব পাৰে চ' এনেকৈ বনাব কিবা ডাউট হ'লে মই কমেণ্টছত জনাই দিব চ' বন্ধুসকল নিশ্চয় বুজি পাইছে বা গম পাইছে চ' বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে থেংক ইউ ছ' মাছ